স্বাগতম জনালো মোর নতুন এটা ভিডিও লৈ আৰু এতিয়া আমি বাথু মেলা পালোহি প্রথমে দুয়ার মুখতে এয়া খলা খলিতা কিনি ললো আৰু ধূপ আৰু এয়া বাবুয়ে ফুল লৈছে আৰু মন্দিরত প্রবেশ করার আগতে আমি ভরি হাত ধুই ললো এইটো হল সেৱা কৰা প্ৰথমটো ৰুম আৰু আপোনালোকে দেখিছে এয়া সেৱা কৰি আছে আমি গোটেইকেইটা সেৱা কৰিলোঁ আৰু এইটো হল ছেকেণ্ড ইয়াতো আমি সেৱা কৰিলোঁ ইয়াত থাৰ্ডবাৰ সেৱা কৰিব লাগে সিজু গছৰ গুৰি ইয়াত হ'ল প্ৰসাদ শেষত ইয়াত ইতিমধ্যে আৰস শেষ হৈছে এতিয়া প্ৰসাদ খাবলৈ আহিলোঁ ঐ জনুভায়া ৰজ দুখন আছে চাগে দোকানটো জবাই নামা দুখন থাকছে তই গাই মাবা দোকানা মুন্নই না মান্দ্রে মজা নদে ইন্দি ইন্দি নগজাং হে ইন্দি মাইদাম Thank you.
কি ধুনীয়া ড্রেস করেছে টিকলি এই গরিমা গরিমা আসলে না গরি আসলে বগর বাইন নামা মিলাই এপুয়া দিয়ক অ থাকলে যাবে দে থা মেলাৰ পৰা আহি ঘৰ পালোহি আৰু আমাৰ বাবুৱে লৈছে গেছ বেলুন আপোনালোকক দেখাই দিম ৰ মই গেছ বেলুনটো ক'ত ক'ত বান্ধি থৈছে চা চুকিত বান্ধি থৈ দিছে সি এয়া গেছ বেলুনটো এয়া ওপৰ ফালে উৰি থাকে দেই এই গেছ বেলুনটো চুকিত বান্ধি থৈ দিছে সি হাতত ধৰি ৰাখিব নোৱাৰে উৰি যাব কোনোবা সময়ত এৰি যাব বুলি আৰু বাথৌ মেলাৰ ব্লগটো এইখিনিতে সামৰো বাই বাই গুড নাইট।